প্ৰচেষ্টা আৰম্ভ কৰিব বিচাৰিছিল যে এটা পৰিৱেশ তুলিবলৈ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে কিছুমান প্ৰশিক্ষণৰ ব্যৱস্থা কৰিবলৈ কিছুমান কৰ্মশালাৰ ব্যৱস্থা কৰিবলৈ এই গোটেই প্ৰচেছটো এই গোটেই ব্যৱস্থাটো আমি আৰম্ভণি কৰিছো ইতিমধ্যে 23 বৰ্ষৰ আমি অনলাইন মাধ্যমত ৰেজিষ্ট্ৰেশ্যন আৰম্ভ কৰিছো আৰু এই গোটেই প্ৰচেছটোত আমি 1 বছৰৰ কাৰণে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে APSC হওক UPSC হওক SSC বেংকিং অথবা SI পৰীক্ষা হওক কনষ্টেবল AB UB হওক বা বিভিন্ন অসম ৰাজ্যিক চৰকাৰী প্ৰশিক্ষণৰ ব্যৱস্থা মই ৰাজদীপ লেখাৰু আজি ইয়াত উপস্থিত হৈ এটা ঘোষণা দিব বিচাৰিছো যে যোৱা 21 জুনৰ পৰা ইতিমধ্যে পঞ্জীয়নৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে গতিকে মই কিয়ক অঞ্চলৰ আৰু গোটেই যোৰহাট জিলাৰ ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাইছো যে তেওঁলোকে ইয়াত এই গোটেই প্ৰচেছটো তেওঁলোকে জড়িত হওক ডেমক ছেশ্যন চাব বিচাৰে তেওঁলোকে CSAP মোৰ যিটো অৰ্গেনাইজেশ্যন আছে CSAP বুলি ইউটিউবত বিনামূলীয়াকৈ এভেইলেবল আছে আজিৰ তাৰিখতো তেওঁলোকে তাত গৈ কোৱালিটি অফ লেকচাৰ তেওঁলোকে আৰু তাৰ লগত বিভিন্ন শ্ৰীযুত প্ৰবীণ কলিতাদেৱ আৰু তাৰ লগত বিভিন্ন সদস্যসকলেও আমাক ইয়াত বহুত সহযোগিতা আগবঢ়াই আহিছে তাৰ লগতে শ্ৰী শ্ৰী মাধৱদেৱ পুথিভঁৰালৰ যুৱ সংঘৰ যিখিনি এতিয়া যোৰহাট জিলাৰ টিয়ক অঞ্চলৰ আমি ৰাইজসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিনামূলীয়াকৈ 1 বছৰৰ আমি অনলাইন মাধ্যমত প্ৰশিক্ষণৰ ব্যৱস্থা কৰিবলৈ আগবাঢ়িছোঁ 18 জুলাইৰ পৰা আমাৰ ক্লাছেছ আৰম্ভ হ'ব তাৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ চলি আছে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ আপোনালোকে 9127515541 নম্বৰত যোগাযোগ কৰিব পাৰে হোৱাটছএপ কৰিব পাৰে তাৰ লগতে আমি যোৱা 5 বছৰত আমাৰ 100 জনৰ ছাত্ৰ ছাত্ৰীৰ অধিক তেওঁলোকে APSC পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে আৰু আজিৰ তাৰিখত বিভিন্ন পদত ACS APS BDO লেভেলত তেওঁলোকে বিভিন্ন পদত কৰ্মৰত অৱস্থাত আছে আৰু তাৰ লগতে অসম ৰাজ্যিক চৰকাৰৰ যিমান বিভিন্ন পৰীক্ষা থাকে Grade 3, Grade 4 আদি কৰি বা SI হওক বা JEE হওক এই বিভিন্ন পৰীক্ষাত আমাৰ বহু ছাত্ৰ ছাত্ৰী ইতিমধ্যে সক্ষম পজিটিভ ৰিজাল্টছ লাভ কৰিছে আৰু বিভিন্ন পদত তেওঁলোক কৰ্মৰত অৱস্থাত আছে গতিকে মই টিয়ক অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাইছোঁ আৰু ইয়াৰ লগতে ঢেকীয়াখোৱা বৰনামঘৰ পৰিচালনা সমিতিৰ সকলো সদস্য আৰু সভাপতি ডাঙৰীয়াক মোৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ লগতে শ্ৰী শ্ৰী মাধৱদেৱ পুথিভঁৰালৰ যুৱ সংঘৰ সকলো সদস্যসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু টিয়ক অঞ্চলৰ আমাৰ সাংবাদিক সন্থাৰ যিসকল সদস্য আছে তেওঁলোক সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এই গোটেই প্ৰচেষ্টাটোত তেওঁলোকে আমাক সহযোগিতা আগবঢ়াই অনাৰ বাবে আৰু ইয়াৰ লগতে মই সকলো অভিভাৱকসকল আৰু ছাত্ৰ ছাত্ৰী আৰু কলেজৰ সকলো প্ৰফেচাৰ ছাৰ বাইদেউসকলক আহ্বান জনাইছোঁ যে আমাৰ গোটেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা সুস্থ পৰিৱেশ গঢ়ি তুলিব তেওঁলোকৰ সহযোগিতাৰ প্ৰয়োজন আৰু ছাত্ৰ ছাত্ৰীসকলে যাতে ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰে আৰু 1 বছৰীয়া বিনামূলীয়া প্ৰশিক্ষণটোত তেওঁলোকে পাৰ্টিচিপেট কৰি তেওঁলোকে ধুনীয়াকৈ তেওঁলোকৰ প্ৰশিক্ষণ আৰম্ভ কৰিব পাৰে আৰু আগন্তুক সময়ত বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষা তেওঁলোকে বহি তেওঁলোকে সফলতা লাভ কৰিবলৈ তেওঁলোকে সফলতা যাতে লাভ কৰে মই মোৰ আন্তৰিক অন্তৰৰ ফালৰ পৰা সকলোকে মোৰ অভিনন্দন আৰু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ।